Hi everyone, Assalamualaikum, Namaskar, Welcome and Welcome back to my YouTube channel. Apnu hokkolu ke punorbar mor notun ta video loi bahut chaudan banaiso. Akhara ke sabnu hokkolu bahut beshi bhal ase aru moru bhale apnalokor dor. Jua kali ekhinte video tu hack korisil no, hekane etia iar pra video tu akoi start koriso. Mane bahut beshi dighol hoi gesile hekane mor video aru mane nidilu boli koisilu. To he babe আজি পা কন্টিনিউ কৰি দিছো এখিনি কাৰণ মানে একেটা ভিডিওকে দুবাৰ মানে দুটা পাৰ্ট কৰি দিয়া নিচিনা হৈছে মই মানে ভিডিও শ্বুট কৰি আছো কিন্তু দিয়া তেনেকে নহয়ছে মানে মোৰ ডাঙৰ প্ৰবলেম এটা চলি আছে যেটো মই মানে একো ভাবি পোৱা নাই আপোনাক কম বৰ অলপ পিছতে আপোনালোকে চাব খালি ভিডিওটো একদম হেকৰ লাগে চাব একদম মানুহ স্কিপ নকৰিব আৰু লগতে মোক আপোনালোকে অকমান আইডিয়াও দিবচোন কি কৰো কি নকৰো তাকে ভাবি আছো কিবা এটা ডিসিশন লবলৈ পটককে দিগদাৰ ন সেইটো কাৰণে এতিয়া মই গাছখিনি ধুনীয়াকৈ কাটি ল'লোঁ বাকলিখিনি আঁতৰাই ল'লোঁ আৰু গাছখিনি কেনেকৈ কি কৰোঁ আপোনালোকক দেখাম কৈছিলোঁ এতিয়া গাজৰৰ বাকলিখিনি আগে মই পেলাই চাফ চিকুণ কৰি লওঁ তাৰপিছত গাছখিনি পিহিম আৰু বিশেষকৈ গাজৰ মানে খৰিচা যিটো কৰোঁ ন সেই খৰিচা আচাৰ খাই মোৰ খুবেই ভাল লাগে খুব প্ৰিয় মানে মোৰ খৰিচা আচাৰ সেইকাৰণে মই এইকণকে অকণমান আৰু কম হ'ব কিন্তু এইকণকে মই অকণমান আচাৰ উলিয়াম বুলি ভাবিছোঁ এতিয়া মই এখন পিহনা লৈ লৈছোঁ আৰু পিহনাখনৰ যিটো ধাৰ ছাইডটো মানে সৰু সৰু থাকে যে আমি আম পিহোঁ যে সেই ছাইডটোতে মই পুৰা গাছখিনি এনেকৈ পিহি যাম পিহি পিনি কি কৰোঁ আপোনালোকে চাই থাকিব আৰু আপোনালোকে খাই ভাল পায়নে কমেণ্টত জনাব আৰু কোনে কেনে এনেকৈ খৰিচা আচাৰ ভৰাই সেইটোও জনাব মই আপোনালোক কেনেকৈ আচাৰ ভৰাইছিলোঁ সেইটোও দেখাম বাৰু খালি আপোনালোকে একেবাৰে ভিডিঅ'টো স্কিপ নকৰিব চাব শেষলৈকে কি কৰোঁ কি নকৰোঁ সকলোবোৰ দেখাই থাকিম গাছখিনি পিহা হৈ গ'ল আৰু তাৰপিছত মই ভিতৰলৈ আহি পিনি ডাইনিঙত লৈ লৈছোঁ বৌল এটাত খৰিচাখিনি তাৰপিছত খৰিচাখিনি ধুনীয়াকৈ চেপি চেপি যিখিনি ৰস উলিয়াব ন সেই ৰসখিনি উলিয়াই পিনিহে মই খৰিচাখিনি ৰ'দত দিব লাগিব নহ'লে আমাৰ ৰসটো যদি আমি উলিয়াই নিদিওঁ তেতিয়া বহুত দেৰি লাগিব আৰু বহুত ৰ'দত দি থাকিব লাগিব সেইখিনি কৰাতকৈ মানে আগে চেপি চেপি এখন ষ্টীলৰ বাচনত মই দি দিছোঁ আপোনালোকে ডলা বা চালনীওটো দিব পাৰিব মই অকণমান যে আচলতে খৰিচা সেইকাৰণে মই ইয়াতে বাচনখনতে দি দিছোঁ ইয়াৰ পাছত ৰ'দত এইফালে মিষ্টাৰে পান আনি দিছিলে মানে ৰাতিয়ে আনিলে কিন্তু খাবলৈ মানে দিবলৈ পাহৰি গ'ল এইখানে ৰাতিপুৱা দিছে যোৱা টাইমত যে মই কালিয়ে পান আনিছিলোঁ পাহৰি থাকিলোঁ তাকে চেলিমে কৈছে আপুনি বহুত বেয়া মানুহ কেলৈ থৈ দিছে নিদিয়াকৈ কিন্তু নহয় সেইটো মানে ৰাতিপুৱা যে আচলতে দিছিলে সেইকাৰণে ময়ো মানে ফ্ৰিজতে ৰাখি দিলোঁ কাৰণ ৰাতিটো অকণমান মানে হেমেকা এনেকুৱা টাইপ হৈ গ'ল ন এতিয়া পান পূৰা মুখত ভৰাই ল'লোঁ আৰু ভৰাই লোৱাৰ পাছত মুখ পূৰা ফুলি গ'ল তাৰপিছত এতিয়া খৰিচাখিনি ৰ'দত দিওঁগৈ আৰু বাহিৰত চাব দেই কেনেকুৱা ভয়ংকৰ ৰ'দ মানে ইমান বেছি ৰ'দ দি আছে টাইমে নালাগিব চাগে হ'বলৈ চাওকচোন ৰ'দ যাক কেনেকুৱা লাগিছে মানে ঘপকৈ ছাঁটোৰ পৰা আহি পিনি যেতিয়া মই বাহিৰত আহি গৈছোঁ ন কেনেকুৱা লাগিছে চাওকচোন বাপৰে সেই গাইজ ওলালোঁ মই একদম ৰেডি হৈ গ'ল এতিয়া যাওঁ পাৰ্লাৰত গৈ লগ পাম দেই চাৰিটাই বাজিলে যাওঁ একদম গৈ মেলি আপোনালোক পাৰ্লাৰত লগ পাম হেই গাইজ আহিলোঁ পাৰ্লাৰ আৰু আহি পোৱাৰ পাছত ভিডিঅ' এডিটিং কৰিলোঁ আপলোড কৰিলোঁ তাৰপিছতে এতিয়া এনেই আছোঁ বন্ধ কৰিম আৰু যাম খুব ভোক লাগিছে কিবা এটা খাম বুলি ভাবিছোঁ জানো খাওঁ এতিয়া নাজানিছোঁ আৰু তাকে এতিয়া যাবলৈ হ'ল আৰু একো ভিডিঅ' এনেকৈ নকৰিলোঁ এনেই কিবা কাগজ আনিছে মোক বেগত লৈ ল'বলৈ কৈছে তাকে ল'লোঁ আৰু ভিডিঅ'টো চোৱা নাই যে চাব খুব সোনকালে এডিটিং কৰি পিনি মানে খুব পটাপট পটাপট কৰি মেলি ভিডিঅ'টো আজি আপলোড কৰিছোঁ চাবলৈ একেবাৰে নাপাব কিন্তু মোৰ বস্তুখিনি আজি লৈ যাব লাগিব লগতে বেগটো লেট হৈ আছে আৰু আজি হৈছে নেক্সট ডে মৰ্ণিং যোৱাকালি ৰাতি আহি ভিডিঅ' নকৰিলোঁ কাৰণ মাও গাটো ভাল নাই ন ইটো সিটো কৰি থাকিবলগীয়াও হৈছে সেইবাবে কিন্তু মই ৰাতিৰ কাৰণে সকলোখিনি কৰিয়ে গৈছিলোঁ তথাপিও আমাৰ লেডিজবোৰ কাম বহুত ওলাই ন আহি পিনে এতিয়া মই ৰাতিপুৱা বিচনাখন পাৰি লৈছোঁ পাৰি লোৱাৰ পাছত বাকীবোৰ কাম কৰি থাকিম আৰু এইফালে কেইবাটাও কমেণ্ট আহিছিলে এনেকৈ বুলি যে আমাৰ যিটো কেঁচুৱাটো দেখাওঁ যে সেই ল'ৰাত মানে টিকলাটো মানে আমাৰ বৌৰভাগৰ বেবী হয় নেকি বৌৰভাগৰ বেবী নহয় কিন্তু বহুত জল্দি মানে সেইটো হ'বলৈও গৈ আছে খালি আপোনালোকে খুব দোৱা কৰিব মানে যাতে সকলোখিনি মানে ভালে ভালে হৈ যায় আৰু সকলোখিনি যাতে আল্লাই মানে
সব ধুনীয়াকৈ পাৰ কৰি দিয়ে, যাতে সকলো বিপদৰ পৰা বচাই ৰাখি যাতে পাৰ কৰি দিয়ে, সেইখিনি আপোনালোকে মোক যেতিয়া ভাল পায় আমাৰ বৌৰ কাৰণেও সেইখিনি দোৱা কৰিব। আৰু লগতে আৰু এটা কমেণ্ট আহিছিলে যে মানে মোৰ কেকা আৰু বৌক মই ঘৰলৈ যাওঁতে ভিডিঅ'ত দেখা নাছিলে, সেইবাবে সুধিছে যে কেকা আৰু বৌক মানে নাথাকে নেকি, দেখা নাই যে এনেকৈ বুলি সুধিছিলে, মানে মানে নাই দেখা যে ভিডিঅ'ত, সেইটো কথা সুধিছিলে। কিন্তু কেকা আৰু বৌ মানে কি হৈছিলে, সেইদিনাখন বৌ ঘৰলৈ গৈছিলে, যিদিনাখন মই ঘৰলৈ গৈছিলোঁ সেইদিনাখন বৌ ৰাতি আছিলে, তাৰপিছত দিনলৈ মানে বৌ ঘৰলৈ গৈছিলে, বৌৰ এটা বিশেষ কাৰণত যাবলগীয়া হৈছিলে সেইবাবে গ'ল, লগতে কেকাও গৈছিলে, সেইবাবে মই সিহঁতক ভিডিঅ'ত দেখুৱাবই নোৱাৰিলোঁ। কিন্তু নেক্সট টাইম চিয়'ৰ মই আপোনালোকক ঘৰলৈ গ'লে বৌকে আৰু কেকাকে ধুনীয়াকৈ একেলগে দেখাম। আৰু বাকী সেইকেইটাই ক'বলগীয়া আছিলে, সেইটো বেবী বৌৰ ভাগৰ নহয়, কিন্তু এইটো বহুত সোনকালে খোজকাঢ়ি আহিব, আপোনালোকে খালি ৱেইট কৰক আৰু দোৱা কৰক খুব, যাতে সকলোখিনি কাম ভালে ভালে পাৰ হৈ যায়, সেইটোৱে দোৱা কৰিব। তো গাইজ তেনেকুৱাই কথা, আৰু আপোনালোকে এতিয়া সকলোবোৰ গম পাইছে, সেইকাৰণে খুব দোৱা কৰক আৰু বৌলৈ মানে আৰু আমাৰ ঘৰলৈ সকলোলৈ দোৱা কৰক খুব, যাতে সকলোখিনি কাম ভালে ভালে পাৰ হৈ যায় আৰু ভাল খবৰ যাতে সোনকালে আমি সকলোৱে শুনো। তো সেইকাৰণে সকলোৱে আপোনালোকে দোৱা কৰক আৰু আল্লাহে যাতে সকলোবোৰ ভালে ভালে পাৰ কৰি নিয়ে, তাৰ বাবে বহুত বহুত দোৱা কৰক। আৰু সেইবোৰে কথা আছিলে, তাৰপৰা এতিয়া মই বিচনা পাৰিলোঁ ৰেডি হ'লোঁ, লগতে আজি মায়ৰ গাটো মানে একদমেই কৈছোঁ ন, আপোনাৰ মায়ে গাটো একেবাৰে আজি ভাল নাই, মানে খুব কমজোৰি হৈ গ'ল, কাৰণ দাঁতৰ বিষ আছিলে আৰু লগত খোৱা বোৱা খেলি মেলি খাব পৰা নাছিলে ভালকৈ, সেইবাবে আৰু এতিয়া মই ভাতৰ কাৰণে পানী দাই থৈ আহিছোঁ, লগতে দাইল তিয়াই থৈ আহিছোঁ, সেইকেইটা বনাম আৰু ৰাতি তৰকাৰী চৰকাৰি আছে হৈ যাব। আকৌ মই পাৰ্লাৰ যাব কি কৰোঁ ঠিকান নাই, সেইটো মই পিছবেলাও আকৌ যাব পাৰোঁ, সেইকাৰণে চাই লওঁ বিচাৰ সকলো বাৰীৰ লগত। আৰু এতিয়া টাইম 8টামান বাজি গৈছে, তো মই যাওঁ সোনকালে বনাই মেলি লওঁগৈ, তাৰপিছত আপোনাৰ লগ পাম দিয়ক। এই কামটো কোনে কোনে কৰি পাইছে বাৰু, আমাৰ দাদী নানাৰ দিনত চাগে মানে বহুতে এইখিনি কাম কৰিছে ন, এতিয়া মই কৰিছোঁ মানে মাৰ ভাগৰ গা ভাল নাই যে সেইবাবে, আৰু মায়ে মানে তামোল অকণমান কুটি পিনি খায়, মানে যিটো দাঁতৰ প্ৰব্লেম ন, সেইবাবে আৰু এতিয়াও দাঁতৰ বিষেই হৈ আছে, মই তামোল কুটি আছোঁ আৰু লগতে মানে মনতো পৰি আছে ন যে আগতে আমি এনেকৈ কাটোঁ, আৰু মই মানে এইবোৰ বেয়া নাপাওঁ একচুৱেলি, মানে বেয়া নালাগে মোৰ এইবোৰ কৰিবৰ কাৰণে, যিখিনি পাৰোঁ মানে মই কৰিবলৈ বহুতখিনি চেষ্টা কৰোঁ, বাকী ওপৰলৈ জানে কিমানখিনি কি হৈছে মই নাজানো। আৰু তামোল কুটা হৈ গ'ল আৰু তাৰপিছতে কেইটামান কাঁহীবিটি আছিলে, সেইকেইটাও মাজি মেলি আজৰি হওঁ, কাৰণ মই পাৰ্লাৰো যাবলৈ আছে, লগতে দুপৰীয়াৰ কাৰণে খানা কি বনাওঁ সেইখিনিও কৰিবলৈ আছে, আৰু আচাৰখিনি বনাবলৈ আছে। এতিয়া মই কাঁহীবিটিকেইটা ধুই লৈছোঁ, আৰু এতিয়া মই আহিছোঁ খৰিচা আচাৰখিনি বনাবৰ কাৰণে। খৰিচা আচাৰ বনাবৰ কাৰণে প্ৰথমে মই লৈছোঁ এখন কেৰাহী, তাতে অকণমান কেৰাহীখন গৰম হোৱাৰ পিছত লৈছোঁ সৰিয়হ, বগা সৰিয়হ লৈছোঁ, আপোনালোকে ক'লা সৰিয়হ ল'ব পাৰে। এতিয়া এই সৰিয়হখিনি ভালদৰে ভাজিম, আৰু সৰিয়হ যিমানখিনি লাগে আপোনালোকে সিমানখিনি দিব পাৰে, মই এটা জোখমতে দিছোঁ, মই অলপ খালি সৰিয়হ বেছিকৈ দিছোঁ আচাৰতকৈ, মানে সৰিয়হটো বেছি হ'লে ভাল লাগে, আচাৰখিনি খাবলৈ খুব বেছি টেষ্টি হয়। তাৰোপৰি এডাল লৈ পিনি মই এতিয়া ভালদৰে লৰাই আছোঁ, কাৰণ বেছিকৈ তলত লাগি গ'লেও বেয়া হ'ব যে সেইবাবে, আৰু মই যিমানখিনি সৰিয়হ লাগে সিমানকণ লাষ্টলৈকে অকণ দি থাকিলোঁ। তাৰপিছত এতিয়া মই ভাজি আছোঁ, দেখিছেনে অকণমান কোলা কোলা নিচিনা হৈছে, আৰু সৰিয়হ খুব বেছি ফুটে ন, সেই চাওক কিমান বেছি ফুটি আছে, কটক কটাককৈ ফুটি থাকে মানে। তাৰপিছতে মই এটা মিক্সাৰ জাৰ লৈ ল'লোঁ, আৰু জাৰটোতে মই এতিয়া সৰিয়হখিনি দি দিছোঁ, গৰমে গৰমে দিছোঁ, কিন্তু অকণ ঠাণ্ডা কৰি পিনি মিক্সাৰত মাৰিলে ভাল হয়, কিন্তু মই এতিয়া সেইবোৰ কৰি থাকিলে মোৰ দেৰি হ'ব যে, সেইবাবে মই এটা মিক্সাৰ জাৰ লৈ ল'লোঁ, আৰু জাৰটোতে মই এতিয়া সৰিয়হখিনি পূৰা পিহি ল'ম, মানে পূৰা মিক্সাৰত মাৰি পিনি মিহি কৰি ল'ম, আৰু তাৰপৰা খৰিচাখিনি দিব লাগিব। এতিয়া যাওঁ বোলে মিক্সাৰটোত মাৰি মেলি সোনকালে কামটো আৰু আজৰি কৰোঁ। সৰিয়হখিনি মৰা হৈ গ'ল আৰু তাৰপিছতে মই অলপমান নহৰু লৈ লৈছোঁ, নহৰু মানে অকণমান ল'লেই হ'ব, ইমান বেছিও নালাগে, আৰু তাৰপিছতে মই লৈ লৈছোঁ মাষ্টাৰ্ড অইল, কাৰণ আমাৰ তেনেকুৱা অইলটো হ'লে ভাল হয় বিশেষকৈ, মানে যিটো পিয়'ৰ হ'ব লাগে ন সেইটো হ'লে ভাল হয়। আৰু মই এতিয়া কেৰাহীখনত আকৌ দি দিছোঁ অলপ গৰম হোৱাৰ পিছত, আৰু মিঠাতেল অকণমান সৰহকৈ দি দিছোঁ, পিছত লাগিলে আকৌ দৰকাৰ হ'লে দিম, এতিয়া মই কেৰাহীত বহুত এখিনিও দি দিব নোৱাৰোঁ ন সেইবাবে। আৰু এতিয়া মই নহৰুখিনি ইয়াতে দি দিছোঁ, দি দিয়াৰ পিছত অলপ টাইম নহৰুখিনি ভাজিবলৈ দিম, ভাজা হোৱাৰ পিছতহে খৰিচাখিনি ইয়াত দি দিব লাগিব।
আর খরিচাখিনি পানি ভালকে শুকাল নাই আপনাদের চাব সেটু লক্ষ্য রাখি পিনে কামটা করব, নহলে পানিটা নুশুকালে একবারে ভাল নালাগে, কারণ মোৰ ওজ যাক সুগার আসলে আমি চেপি পিন দিছিলো যে সেইকারণে আসলে ধুনিয়াকে শুকাই গল। আর এসক মই খরিচাখিনি ইয়াতে দি দিলো, দি পিনে এটা এখন চামুচ লি পিনে ভালকে লড়াই আসো যাতে ধুনিয়াকৈ মানে মিক্স হয়ে যাক আর তেলখিনির লগত। ইয়ার পাছতে ইয়াত মই সরিয়হখিনি দিম, আর সরিয়হ আপনাদের কোলা সরিয়হ ব্যবহার করব পাবো কইছিল না, এফালে নিমখ দিলো, নিমখ সোৱাদ অনুসৰি দিব, বহুত বেছি নিমখ হলেও ভাল নালাগে ন সেইবাবে, আর নিমখটো ইয়াতে লগতে দি দিব, এক্সট্রাকে উপর দিবলৈ কাৰণে নাৰাখিব, কারণ উপর দিলে ভাল নহব। আর এফালে এতিয়া সরিয়হখিনি মই যিখিনি পিহা আছিলে সেইখিনি সরিয়হ ইয়াতে দি দিলো, আর সরিয়হখিনি মই পুরা গুড়ি কৰি দিয়া নাই, কিছুমান গোটা গোটাকে বা কিছুমান ফালি ফালি ৰৈ যায় যে তেনেকুৱা টাইপৰ ৰবলৈ দিছো, তেতিয়া ভাল লাগে বেছি। আর আর এই আসক কালারটা দেখবলে ভালই লাগছে ন, এনেকি ভাজি থাকিব, এনেকি বনালে বহুত বেছি ধুনিয়া হয় খাবলে। আর অলপমান জ্বলা দি রাখব লাগে, অলপমান নিদিয়াকে রাখব লাগে, কারণ কেতিয়াবা জ্বলা নিদিয়াটো প্রয়োজন হয়ে যায় ন অলপ। আর যদি একবারে বগাকে খরিচা রাখো বলে ভাবে তেনেকৈ রাখব পাৰে, কারণ আমার বহুত ক্ষেত্রত খরিচা দরকার হয়, কেতিয়াবা যে আমার এনেকে হেৰি বরল বা কন্দুরে কামুই দিয়ে তেতিয়া যে একদম বহুত দরকার মানে খরিচাটো। হেই গাইজ, একদম আপনার মানে এতিয়া লগ পাইছো, বহুত দেরি পিছত দুটা বাজি পার হয়ে গেল, এটা মানে একবার গা পা ধুই মেলি একদম রেডি হয়ে গলো, আর রেডি হয়ে এটা মই যাও পার্লারলে, ভাত অকমানো খালো, লগতে মিস্টারও টিফিন লৈ গৈছো, সেলিমে ভাত খাই আছে, ইয়ে মুখ ধরবগে, আর মায়ে মানে গাটো ইমান বেশি ভাল নাই পোৱা যে সেইকাৰণে মই আজি রখি দিম বলে কৈছিলো ন, আজি রখি দিলো সেইকাৰণে মায়ে গাটো মানে বড়টা ইমান কমজোরি টাইপ হয়ে আছে, মানে অলপ দুর্বল টাইপ হয়ে গল, সেইটো কারণে ধুনিয়াকে থাকি মেলি মই বনাই সিজাই থৈ একদম রাতির কারণে রেডি করে গেছে, রাতে ময়ো আহি তেতিয়া অকমান ধুনিয়াকে থাকিব পাৰি, একো কাম করব নালাগে, আর এতিয়া মাহাতলে সব বনাই মেলি আবালে একদম চাহটা রেডি করে থৈ গৈছো মানে সব। আর এতিয়া মই ওলাই হৈ গল, আর এতিয়া মই ওলাই হৈ গল, আর লগতে যাবতে ইনক্লুড করলো হয়ে গেল, বাকি মই সেইদিনাখন মানে ঘৰত যে গৈছিলোঁ তেতিয়া হিজাবৰ পিন কেইটামান থাকিয়ে আহিলে, সেইকাৰণে ইয়াত ক্লিপটো মাৰিব পৰা নাই, এতিয়া যাওঁ পাৰ। মই ওলাই মেলি ললোঁ, কিন্তু খৰিচা আচাৰখিনি কেনেকৈ বটলত ভৰাইছিলোঁ সেইখিনি আপোনাক দেখাব নোৱাৰিলোঁ, কাৰণ বহুত দৌৰাদৌৰি হৈছিলে ন সেইবাবে। আৰু আজিলৈ ভিডিঅ'টো এইখিনিতে শেষ কৰিম বুলি ভাবিছোঁ, আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে আৰু শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ। যদি নতুন কোনোবা ভিউৱাৰ হৈছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ একেবাৰে নাপায়। তো আজিলৈ আহিছোঁ আশা লগতে নতুন ভিডিঅ'ত, বাই বাই।